हेलो स्टूडेंट्स, मोर यूट्यूब चेनेल तुम लोग आटाई के स्वागत जानसो। आज भिडिओ मैं क्लास टेन जेनेरल मेथ्सर त्रिभुज चैप्टर चुना एक्सरसाइज 6.3 क्वेश्चन नम्बर 2, 3 और 4 ये तीन अंक कर देखाम। प्रथम तुम लोग क्वेश्चन नम्बर 2 चुना। चित्र त्रिभुज ओ डि सी सदृश त्रिभुज ओ बि ए, एंगल बी ओ सी इक्वल टू 125 डिग्री और एंगल सी ओ डि इक्वल टू 70 डिग्री, डिओसी एंगल डिसिओ एंगल ओ ए बि निर्णय करा। तो जेनेक दिसे आमी लिखी लम, दिया से त्रिभुज ओ डि सी सदृश त्रिभुज ओ बि ए, आरु कि दिया से ए दुटा एंगल बि ओ सी इक्वल टू 125 डिग्री आरु एंगल सी डि ओ इक्वल टू 70 डिग्री, एंगल डि ओ सी एंगल डिसिओ आरु एंगल ओ ए बि निर्णय करिब लागे। गतिके चुआ एतिया आमि चित्रटोर लगत मिलाइ चाओ। आमाक कैसे त्रिभुज ओ डि सी आरु त्रिभुज ओ बि ए एई दुटा सदृश त्रिभुज आरु एंगल बि ओ सी, एंगल बि ओ सी एई एंगल टू 125 डिग्री आरु एंगल सि डि ओ चुआ एंगल सि डि ओ एंगल टू 70 डिग्री निर्णय करिब लागिब। डि ओ सि एंगल टू डि सि ओ एंगल टू आरु एंगल ओ ए बि, ओ ए बि माने ए एंगल टू, ए तीनटा एंगल आमार निर्णय करिब लागिब। सो आमि एते करिम, सो ए एंगल टू अर्थात सि ओ बि जितु आमाक दिया आसे बा बि ओ सि, बि ओ सि ए एंगल टू आमाक दिया आसे 125 डिग्री आरु चुआ इयार लगत रैखिक युग्म कोण एंगल डि ओ सि जदि आमि ए एंगल टू आरु ए एंगल टू प्लास करु तेते होले ए दुटा एंगलर टोटल हब 180 डिग्री, क्योनो ए दुटा एंगल मिली चुआ ए रेखाटो हुइसे। गतिके ए दुटा एंगल रैखिक युग्म कोण आरु इहतर जोगफल कि हब 180 डिग्री हब। तो आमि लिखिम एतिया एंगल बि ओ सि प्लस एंगल डि ओ सि इक्वल टू 180 डिग्री, क्यों इहत रैखिक युग्म कोण। जेतिया दुटा कोण एनेके थाके आरु दुटा कोण मिली एडाल एनेका सरल रेखा हय तेते होले ए दुटा कोणर जोगफल 180 डिग्री हय। गतिके ए कोणटो आरु ए कोणटो टोटल 180 डिग्री, कोनो ए दुटा कोणर सोआ
এইখিনি আমাৰ কি হৈছে এডাল ৰেখা হৈছে গতিকে এই দুটা টোটেল হ'ব 180 ডিগ্ৰী এতিয়া সোয়া আমাৰ ইয়াতে দিয়া আছে বিওসি 125 ডিগ্ৰী গতিকে বিওসিৰ জায়গা আমি 125 ডিগ্ৰী লিখিলো বিওসি নাজানো আমি এটো এনেকেই থাকিল ইকুৱেল টু 180 ডিগ্ৰী আৰু এতিয়া আমি 125 টুক রাইট সাইডে লৈ গলে মাইনাস 125 হিসাবে যাব গতিকে লেফট সাইডত থাকিল এঙ্গেল বিওসি রাইট সাইডত আমাৰ আছিলে 180 ডিগ্ৰী আৰু লেফট সাইডৰ পৰা এটো ইফালে মাইনাস 125 ডিগ্ৰী হৈ আহিলে এতিয়া 180 ডিগ্ৰী তাৰ পৰা 125 ডিগ্ৰী আমি মাইনাস কৰি আছো তেতিয়া হলে আমি কি পাম 55 ডিগ্ৰী এঙ্গেল ডি ও সি ইকুৱেল টু 55 ডিগ্ৰী আকৌ ত্ৰিভুজ ও ডি সিৰ এঙ্গেল সিডিও প্লাস এঙ্গেল ডিওসি প্লাস এঙ্গেল ডিসিও কি লিখিলো আমি এঙ্গেল সিডিও এই এঙ্গেলটো প্লাস এঙ্গেল ডিওসি মানে এই এঙ্গেলটো যেটো এই মাত্র আমি নির্ণয় করিলো 55 ডিগ্রি বলি প্লাস এঙ্গেল ডিসিও মানে এই এঙ্গেলটো এই তিনিটা অঙ্গেলর টোটেল কিমান হবো 180 ডিগ্রি যিকোনো ত্রিভুজর তিনিটা কোণর যোগফল 180 ডিগ্রি হয় গতিকে এইটো 180 ডিগ্রি এতিয়া এই তিনিটা কোণৰ চোৱা চি ডি অ' এইটো আমাক কিমান দিয়া আছে 70 ডিগ্ৰী আৰু ডি অ' চি এইটো আমি পাইছোঁ নিৰ্ণয় কৰিছোঁ 55 ডিগ্ৰী গতিকে চি ডি অ' এইটো আমি লিখিম 70 ডিগ্ৰী প্লাছ ডি অ' চি এইটো পাইছোঁ আমি 55 ডিগ্ৰী প্লাছ ডি চি অ' এইটো আমাক এতিয়া নিৰ্ণয় কৰিব লাগিব ইকুৱেল টু 180 ডিগ্ৰী 70 প্লাছ 55 টোটেল কৰিলে 125 ডিগ্ৰী প্লাছ ডি চি অ' ইকুৱেল টু 180 ডিগ্ৰী তেতিয়াহ'লে এংগেল ডি চি অ' ইকুৱেল টু কিমান হ'ব 180 ডিগ্ৰী মাইনাস 125 ডিগ্ৰী এইটো 125 ডিগ্ৰী ৰাইট চাইডত আনোতে মাইনাছ 125 ডিগ্ৰী হৈ আহিলে গতিকে এংগেল ডি চি অ' এইটো আমি পাওঁ 180ৰ পৰা 125 মাইনাছ কৰিলে 55 ডিগ্ৰী আমি পালোঁ গতিকে এইটো আমাৰ হৈ গ'ল 55 ডিগ্ৰী এতিয়া আমাৰ আৰু কি নিৰ্ণয় কৰিব দিছে ও এ বি ও এ বি এই এঙ্গেলটো চোৱা এই এঙ্গেলটো আমি কেনেকৈ নিৰ্ণয় কৰিম এই দুটা সদৃশ ত্ৰিভুজ দিয়া আছে ও ডি চি আৰু ও বি এ ও বি এ ত্ৰিভুজৰ সদৃশতাৰ ক্ষেত্ৰত নামটো লক্ষ্য কৰিবা ও ডি চি ও বি এ অৰ্থাৎ চোৱা অ' কোণটো অ' কোণৰ অনুৰূপ ডি কোণটো বি কোণৰ অনুৰূপ আৰু চি কোণটো এ কোণৰ অনুৰূপ আমাক যিহেতু ইয়াত আমাৰ কি নিৰ্ণয় কৰিব দিছে অ এ বি এইটো মাজত এ আছে নহয়নে এ কোণটো আমাৰ নিৰ্ণয় কৰিব লাগিব
गति के यात ए ए कोणर अनुरूप कोण यात की आसे सी आसे गति के सी टू चाह लम आमी सी कोण टू यात की आसे एटू 55 डिग्री आमी पाइसु जीटू डी सी ओ आमी अलप आगते निर्णय करिसु हेटुए सी कोण गति के जीहेतु ओ डी सी सदृश ओ बि ए गति के सी कोण टूर अनुरूप ए कोण गति के ए कोण टू आमी सी कोणर समान पाम आको दिया आसे त्रिभुज ओ डी ओ डी सी सदृश त्रिभुज ओ बि ए एतेके एंगल डी सी ओ डी सी ओ इक्वल टू एंगल ओ ए बी डी सी ओ इक्वल टू एंगल ओ ए बी एते के एंगल ओ ए बी इक्वल टू डी सी ओ किमान दिया आसे आमार डी सी ओ सुआ आमी किमान पाइसु इयाते 55 डिग्री गति के इक्वल टू एंगल डी डी सी ओ एटु आमी 55 डिग्री पाइसु गति के एटु 55 डिग्री बा एटु आमी एनेकेउ लिखि लबो पारु डी सी ओ 55 डिग्री इक्वल टू एंगल ओ ए बि गति के ओ ए बि इक्वल टू 55 डिग्री पालू आमा की एंगल उलियाबले दिसिले एंगल एतेके एंगल डी ओ सी इक्वल टू आमी पाइसु 55 डिग्री एंगल आरु उलियाबो दिसिले आमाक डि सी ओ এইটোও আমি পাইছোঁ 55 ডিগ্রি আৰু এংগেল ও এ বি এইটো আমি পালো 55 ডিগ্রি এনেকৈ আমাৰ যি তিনিটা এংগেল উলিয়াবলৈ দিছিলে একেটা হৈ গ'ল অংকটো তুলি লোৱা নেক্সট মই তিনি নম্বৰটো কৰি দিম এতিয়া তিনি নম্বৰটো চোৱা ए बि सि डि ट्रेपेजियम ए बि पेरेलल डि सि आरु ए सि आरु बि डि कर्ण दुडाले परस्परक ओ बिन्दुत छेद करे गतिके आमि ए बि सि डि एटा ट्रेपेजियम आकिलम तोमालोके जाना ट्रेपेजियम कि हय यार एजुर विपरीत बाहु समान्तराल थाके गतिके आमाक कइसे ए बि समान्तराल डि सि गति के आमि एइटु बाहुक जदि ए बि आरु एइटु बाहुक डि सि दिउ तेते होले ए बि सि डि ट्रेपेजियम टुर ए बि पेरेलल डि सि होल आरु कइसे ए सि आरु बि डि एइ कर्ण दुडाले ओ बिन्दुत পৰস্পৰক ছেদ কৰিছে এই বিন্দুটোত ছেদ কৰিছে এতিয়া বাকীখিনি চোৱা কি কৈছে দুটা ত্ৰিভুজৰ কোনো সাদৃশ্য চৰ্ত ব্যৱহাৰ কৰি দেখুওৱা যে অ এ ইজ টু অ চি অ এ ইজ টু অ চি ইকুৱেল টু অ বি ইজ টু অ ডি অ বি ইজ টু অ ডি আমাক প্ৰুভ কৰিবলৈ দিছে গতিকে চোৱা দিয়া আছে যিখিনি দিয়া আছে আমি প্ৰথমতে লিখি ল'ম এইখিনি আমি কুৱেশ্যনৰ পৰাই লিখিব পাৰোঁ এ বি চি ডি ট্ৰেপেজিয়ামৰ এ বি পেৰেলাল ডি চি আৰু এ চি আৰু বি ডি
কর্ণ ডুডালে পরস্পরক ও বিন্দুত ছেদ পৰিছে। প্ৰমাণ কৰিব লাগে যে কি কৈছে প্ৰমাণটো ও এ ইজ টু ও চি ইকুৱেল টু ও বি ইজ টু ও ডি। এতিয়া আমি প্ৰমাণটো কৰিম। ইয়াৰ পৰা চোৱা আমি দুটা ত্ৰিভুজ লৈ ল'ম, এটা ও এ বি আৰু এটা হ'ল ও চি ডি। এই দুটা ত্ৰিভুজৰ ত্ৰিভুজ ও এ বি আৰু ত্ৰিভুজ ও চি ডিৰ চোৱা এই দুটা ত্ৰিভুজৰ ও কোণটো ও কোণৰ সমান, এ কোণটো চি কোণৰ সমান আৰু বি কোণটো ডি কোণৰ সমান বুলি দেখুৱাই আমি এই দুটা ত্ৰিভুজক সদৃশ বুলি প্ৰথমতে দেখুৱাই ল'ম। গতিকে এই দুটা ত্ৰিভুজৰ চোৱা এংগেল, এই এংগেলটো চোৱা এই এংগেলটোৰ সমান হ'ব, কিয় ইহঁত একান্তৰ কোণ। কেনেকৈ চোৱা, এই বাহুটো এই বাহুটোৰ সমান্তৰাল আৰু এইটো ছেদক, গতিকে এই কোণটো এই কোণটোৰ একান্তৰ আৰু ইহঁত যিহেতু এই দুটা পেৰালাল সমান্তৰাল গতিকে এই দুটা কোণ সমান হ'ব। এংগেল অ' এ বি ইকুৱেল টু এংগেল অ' চি ডি, কি লিখিলোঁ আমি, এংগেল অ' এ বি ইকুৱেল টু এংগেল অ' চি ডি। গতিকে আমাৰ এ চিৰ সমান হৈ গ'ল। এইটো আমি কিয় সমান বুলি লিখিব পাৰিলোঁ, একান্তৰ কোণ যিহেতু এ বি পেৰালাল বি চি আৰু ছেদক হ'ল ইয়াতে এ চি, এ চি ছেদক। আকৌ চোৱা এংগেল, এবাৰ আমি এই কোণটো এই কোণটোৰ সমান বুলি দেখুৱাম। এই কোণটোৰ নাম আমি লিখিম ও বি এ ইকুৱেল টু এংগেল, এই কোণটোৰ নাম লিখিম ও ডি চি। এংগেল ও বি এ ইকুৱেল টু এংগেল ও ডি চি, বি কোণটো এইটো বি মাজত আছে এইটো ডি মাজত আছে, গতিকে বি কোণটো ডি কোণৰ সমান হৈ আছে, কিয় ইহঁতো একান্তৰ কোণ। যিহেতু এ বি পেৰালাল বি চি আৰু ইয়াত ছেদক কোণটো বি ডি ছেদক, সেইকাৰণে এই কোণটো এই কোণটোৰ সমান, ইহঁত একান্তৰ কোণ বি ডি ছেদক। আকৌ চোৱা এংগেল এ অ' বি ইকুৱেল টু এংগেল চি অ' ডি, কিয়নো ইহঁত বিপৰীত কোণ। এইটো মই তিনিডাল দিছোঁ, ইয়াতো তিনিডাল দিছোঁ, এই দুটা কোণ, এই এটা দিছোঁ ইয়াতো এটা, এই দুটা আমাৰ সমান হৈছে, এই দুটা আমাৰ সমান হৈছে আৰু এই দুটা সমান, কিয়নো ইহঁত বিপৰীত কোণ। এংগেল এ অ' বি ইকুৱেল টু এংগেল চি অ' ডি, ইহঁত বিপৰীত কোণ।
गति के दुटा त्रिभुजर एंगल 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 शर्त सपेक्षे ये दुटा त्रिभुज सदृश हल एतेके त्रिभुज ओ ए बि सदृश त्रिभुज ओ सी बि कि शर्त सपेक्षे एंगल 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 शर्त सपेक्षे एतिया जिहेतु एई दुटा त्रिभुज सदृश गति के इहतर अनुरूप बाहुबिलाकर अनुपात समान हब गति के ओ ए बि एई त्रिभुज तो आरु ओ सी डि एई त्रिभुज दुटार एई बाहुतुर अनुरूप आरु एई बाहुतु এই বাহুটোর অনুরূপ গতিকে ইহতর অনুরূপ বাহুবিলাকর অনুপাত বিলাক সমান হব গতিকে OA ইকুয়াল টু সরি OA ইজ টু OC ইকুয়াল টু OB ইজ টু OD হব যেহেতু সদৃশ ত্রিভুজর অনুরূপ বাহুবোৰৰ অনুপাত সমান গতিকে এইটোৱে আমাক প্ৰুভ কৰিব দিছিলে ও ইজ টু ও সি ও বি ইজ টু ও ডি গতিকে এইটো আমি পাই গৈছোঁ এইটো প্ৰুভ ঠিক আছে এনেকৈ তিনি নম্বৰটো হৈ গ'ল ইয়াৰ পিছত আমি চাৰি নম্বৰটো কৰিম তুলি লোৱা এতিয়া চাৰি নম্বৰ অংকটো চোৱা চিত্ৰত কিউ আৰ ইজ টু কিউ এছ ইকুৱেল টু কিউ টি ইজ টু পি আৰ আৰু এংগেল ওৱান ইকুৱেল টু এংগেল টু দেখুওৱা যে ত্রিভুজ পি কিউ এস সদৃশ ত্রিভুজ টি কিউ আর সো ইয়াত কি কৈছে কিউ আর ইজ টু কিউ এস কিউ আর এই বাহুটো ইজ টু কিউ এস বাহু ইকুয়াল টু কিউ টি ইজ টু পি আর এই বাহুটোর সমান এই দুটা অনুপাত সমান আৰু এংগেল ওৱান ইকুৱেল টু এংগেল টু আমাৰ প্ৰুভ কৰিব লাগে ত্ৰিভুজ পি কিউ এছ এই ত্ৰিভুজটো ত্ৰিভুজ পি কিউ আৰ এই ত্ৰিভুজটো সদৃশ বুলি এই দুটা ত্ৰিভুজ সদৃশ বুলি আমাৰ প্ৰুভ কৰিব লাগে এতিয়া চোৱা পি কিউ এছ এই এংগেলটো আৰু টি কিউ আৰ এই দুটা এংগেল এই আমাক যি দুটা ত্ৰিভুজ কৈছে এই দুটা ত্ৰিভুজৰে সাধাৰণ কোণ এক এক কোণটো যিটো ওৱান বুলি দিয়া আছে আৰু এংগেল ওৱান এংগেল টুৰ সমান গতিকে চোৱা প্ৰথমতে যদি আমি এটা ত্ৰিভুজ লওঁ পি কিউ আৰ এই ত্ৰিভুজটো যদি আমি লওঁ তেতিয়াহ'লে চোৱা এই ত্ৰিভুজটোৰ এংগেল ওৱান ইকুৱেল টু এংগেল টু গতিকে এই ত্ৰিভুজটোৰ যিহেতু বিপৰীত এই দুটা কোণ সমান তাৰ বিপৰীত বাহু পি আৰ ইকুৱেল টু পি কিউ হ'ব বুজি পাইছানে এই ত্ৰিভুজটো চোৱা পি কিউ আৰ এই ত্ৰিভুজটোৰ এইখিনি বাদ দিয়া পি কিউ আৰ ত্ৰিভুজটো চোৱা এইটো ত্ৰিভুজ এই ত্ৰিভুজটোৰ এই কোণটোৰ সমান গতিকে এই দুটা কোণৰ বিপৰীত বাহু এই বাহুটো এই বাহুটোৰ সমান হ'ব
एनेक प्रथम जी दिसे लिखी लम दिया से किऊ आर इज टू किऊ एस इक्वल टू किऊ टी इज टू पी आर आरु एंगल वन इक्वल टू एंगल टू प्रमाण करिब लागे जे त्रिभुज पी किऊ एस सदृश त्रिभुज टी किऊ आर प्रमाण मैं जनेक बुझालो जे पी किऊ आर ये त्रिभुज तो लै लम त्रिभुज पी किऊ आर एंगल ये त्रिभुज एंगल वन इक्वल टू एंगल टू एटेके वानर विपरीत बाहू पी आर और टूर विपरीत बाहू पी किऊ गति के पी आर इक्वल टू पी किऊ क्यों जे त्रिभुजर समान कोणर विपरीत बाहू समान विपरीत बाहू दुटा समान और पी आर इक्वल टू पी किऊ यू आम पीछे काम लगे गति के वन नम्बर दी राखिल इतना आम जी दूटा त्रिभुज सदृश बुली प्रूफ कर दिसे सी दो त्रिभुज जर आम चम पी किऊ आर এই ত্রিভুজটো আৰু ত্রিভুজ পি কিউ এস এই দুটা ত্রিভুজৰ কি কি সমান আমি পাইছো চোৱা এতিয়া ত্রিভুজ পি কিউ এস আৰু ত্রিভুজ পি কিউ আৰৰ ये दुटा त्रिभुजरे चुआ यू वन कोण तो दुटा त्रिभुजरे साधारण कोण एंगल वन इक्वल टू एंगल वन साधारण कोण और दिया से सो आम यू दिया किऊ आर इज टू किऊ एस इक्वल टू किऊ टी इज टू पी आर गति के रेसिप्रोकल लै लो माने हरटुक लब और लबटुक हर करूँ समान चिन्ह दुफाले तीन पाम किऊ एस इज टू किऊ आर किऊ आर टू तलत लिखिल किऊ एस टू ऊपर लिखिल एक फाले पी आर टू आम ऊपर लिखिल और किऊ टी टू आम तलत लिख पार इतना आम यू पाल चुना इते एक नम्बर प्रूफ कर पी आर इक्वल टू पी किऊ गति के पी आर सलनी पी किऊ लिखो तीन कि पाँ चुआ किऊ एस इज टू किऊ आर इक्वल टू पी आर ठाईत लिखी कि लिखीम पी किऊ पी आर ठाईत पी किऊ लिखीम और यू किऊ टी आस किऊ टी लिखीम यू आम लिखिल एक इतना आम चुना कि पाई किऊ एस इज टू किऊ आर किऊ एस
इज टू किऊ आर और पी किऊ इज टू किऊ टी पी किऊ इज टू किऊ टी गति के आमक चुआ इते जी त्रिभुज दूटा आमक कैसे तार এই বাহুটোর অনুপাত এই বাহুটো আর এই বাহুটোর অনুপাতর সমান আমার ইয়াত দুটা ত্রিভুজ উপরাপুরি হৈ আছে কারণে তোমালোকে অলপ বুঝিবলৈ অসুবিধা পাই আছা গতিকে মই এনেকে দুটা ত্রিভুজ আঁকি দেখুৱাইছো এইটো হল এইটো আঁকিছো আমি পি কিউ এস আৰু এটা ত্রিভুজ আমাৰ ইয়াত আছে এইটো টি কিউ আর টি কিউ আর এই দুটা ত্রিভুজ আমাৰ ইয়াতে উপরা উপরি হৈ আছে কারণে তোমালোকে অলপ প্রবলেম পাই থাকিব পাৰা গতিকে মই বেলেগে বেলেগে আঁকি দেখুৱাইছো এই কিউ কোণটো দুটাৰে একে এই কোণটো গতিকে এইটো ওয়ান এইটো ওয়ান গতিকে আমি ইয়াত কি পাইছো কিউ এস বাই কিউ আর কিউ এস ইজ টু কিউ আর আর পি কিউ ইজ টু কিউ টি পি কিউ ইজ টু কিউ টি এতিয়া আমি চোৱা এই দুটা ত্রিভুজৰ এই এঙ্গেলটোৰ সমান পাইছো এই বাহুটো আৰু এই বাহুটোৰ অনুপাত ইকুৱেল টু আমি এই বাহুটো আৰু এই বাহুটোৰ অনুপাত সমান পাইছো গতিকে যদি দুটা ত্ৰিভুজৰ দুটা কোণ সমান হয় আৰু সেই কোণ উৎপন্নকাৰী এই কোণটো উৎপন্নকাৰী এই বাহুটোৰ অনুপাত যিমান এই বাহুটো আৰু এই বাহুৰ এইটোৰ অনুপাতো একেই যদি হয় তেতিয়াহ'লে এই দুটা ত্ৰিভুজ কি হয় সদৃশ হয় এতেকে এইটো আমি এক নম্বৰ দিছিলোঁ এইটো আমি দিলোঁ দুই আৰু এইটো আমি দুই দিলোঁ আৰু এইটো আমি তিনি দিলোঁ এতিয়া দুই আৰু তিনিৰ পৰা এতিয়া দুই আৰু তিনিৰ পৰা ত্ৰিভুজ পি কিউ এছ সদৃশ ত্ৰিভুজ টি কিউ আৰ তো এইটো কি চৰ্ত সাপেক্ষে বাহু কোণ বাহুৰ চৰ্ত সাপেক্ষে ইয়াতে এই বাহুটোৰ অনুপাত এই বাহুটোৰ অনুপাতৰ সমান আৰু এই বাহু যোৰৰ দুযোৰৰ মাজৰ কোণ এই দুটা সমান গতিকে এছ এ এছ চৰ্ত সাপেক্ষে যিটো আমাৰ যি দুটা ত্ৰিভুজ সদৃশ প্ৰুফ কৰিব দিছিলে এইটো হৈ গ'ল গতিকে এনেকৈ মই তোমালোকক ছিক্স পইণ্ট থ্ৰীৰ কুৱেশ্যন নম্বৰ টু থ্ৰী আৰু ফ'ৰ এই তিনিটা অংক কৰি দেখুৱালোঁ আশা কৰোঁ বুজি পাইছা যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক দিবা শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলটোত যদি তোমালোকে আজি ফাৰ্ষ্ট টাইম চাইছা তেতিয়াহ'লে অৱশ্যেই ছাবস্ক্ৰাইব কৰি ল'বা যাতে প্ৰতিদিনে মই আপলোড কৰি থকা ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন তোমালোকে লগে লগে পাই যোৱা আজিৰ কাৰণে ইমানেই থেংক ইউ